বহিরাজ্যত সন্ধানহীন চিপাজাৰৰ যুৱক। আজি চাৰিদিনে সন্ধান নাই দৰং জিলাৰ চিপাজাৰ আৰক্ষী থানা অন্তৰ্গত এগৰাকী 31 বছৰীয়া যুৱকৰ। চিপাজাৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত বুঢ়া গাঁও পঞ্চায়ত এলেকাৰ পদ্মঝাৰ গাঁৱৰ বিপিন কলিতাৰ পুত্ৰ কৃষ্ণ কলিতাৰ আজি প্ৰায় চাৰিদিন ধৰি কোনো সন্ধান নাই। পৰিয়ালৰ লোকে জানিবলৈ দিয়া মতে দুবছৰ পূৰ্বে বহিৰাজ্যলৈ কামৰ সন্ধানত ওলাই গৈছিল আৰু গোৱাত গাড়ী চালক হিচাপে কাম কৰিছিল তেওঁ। কিন্তু পিতৃৰ অসুস্থতাৰ বাবে 18 অক্টোবৰত ঘৰলৈ আহিল, কিন্তু হাওৰা ষ্টেচনৰ পৰা ঘৰলৈ ফোন কৰি যুৱকজনৰ পিছ লোৱা বুলি জনায় আৰু তাৰ পিছৰে পৰা মোবাইল ফোন চুইচ অফ হৈ আছে যুৱকজনৰ। কৃষ্ণৰ নিৰুদ্দেশ সম্পৰ্কত এজাহাৰ দাখিল কৰিছে যদিও কোনো সন্ধান উলিয়াব পৰা নাই আৰক্ষীয়ে। এতিয়া বহুত অসুস্থ দেউতা, মানে শেষ অৱস্থাত দেউতাই মানে কেৱল কৃষ্ণ কলিতাক চাই কেৱল ল'ৰাটোক লাগে। তাৰপিছত দেউতাই সেনেকৈ ফোন কৰা নিমিত্তে মোৰ সৰু ভাইটি মঙলবাৰে ৰাতিপুৱা 6 বজাত ট্ৰেইনত উঠিছে। ট্ৰেইনত উঠি সি ফোন হাওৰ গোৱাৰ পৰা ফোন কৰিছে, মানে মই দেউতাক চাবলৈ যাম বুলি। সি ইমাৰ্জেঞ্চি টিকট কাটি 6 বজাত সি ট্ৰেইনত উঠি আহি মঙলবাৰে উঠি বৃহস্পতিবাৰে ৰাতিপুৱা ফোন কৰিছে মই হাওৰা আহি পোৱা বুলি। হাওৰা আহি পোৱা বুলি ফোন কৰি দিনটো সি আছে থাকি দুপৰীয়া মানে সি 1টামান বজাত ফোন কৰিছে। তাক হেনো দুটামান ল'ৰা পিছুৱা কৰি আছে, পিছুৱা কৰি থাকি সি গধূলি আকৌ ট্ৰেইন থকা বুলিও কৈছিল 6:30 বজাত। তাৰপিছত 7টামান বজাত ফোন কৰি জনাইছে যে মানে হেৰি ল'ৰাকেইটা ট্ৰেইনত উঠিব দিয়া নাই, ক'ৰবাৰ বেলেগ জেগাত লৈ গৈছে। তাৰপিছত মই তেতিয়া সুধিছোঁ সি কোন জেগাত আছে এড্ৰেছটো সোধাত, সি কৈছে মোক এড্ৰেছ মই ক'ত ৰাখিছে মই নাজানো বুলি কৈছে। তেতিয়া সি ৰাতিটো থাকিল, সি কৈছে মোক ক'ত ৰাখিছে মই নাজানো, মই একো ক'ব নোৱাৰোঁ। তাৰপিছত ৰাতিপুৱা 6:30 বজাত ফোন কৰিছে, বাই মই আৰু ঘৰলৈ যাব নোৱাৰোঁ, এওঁলোকে মোক ক'ত ৰাখিছে নাজানো, হেৰি মোক আকা কিবা কৰি পাৰ যদি হেৰি হেৰি থানাৰ জৰিয়তে কিবা চাৰিআলি থানা সেনেকৈ কৈছে, চাৰিআলি থানাৰ জৰিয়তে মোক পাৰা যদি নিয়াহি, নহয় মই আকা ইয়াতে মোক কি কৰিব মই নাজানো বুলি কৈছে। তাৰপৰা আৰু ফোনৰ যোগাযোগ পোৱা নাই আৰু। ল'ৰাটো এতিয়া আজি ইমান দিনে হ'ল আমি বিচাৰি পোৱা নাই। এতিয়া দেউতাকটো সৰহত পৰি আছে, তাক চাব খুজিছিল, সি তাৰমানে মাঘত আহিব খুজিছিল। এতিয়া সি মাঘত নাহে, তাৰমানে এতিয়া দেউতাকৰ অসুখ কাৰণে সি এতিয়া আহিছিল, আহি পেলাই এতিয়া নিৰুদ্দেশ হৈছে। ক'ৰ পৰা মানে কলকাতাৰ পৰা, কিবা হাওৰা বুলি কয় নেকি, হাওৰাৰ পৰা। এতিয়া চৰকাৰক অনুৰোধ কৰিছোঁ ল'ৰাটোক যাতে বিচাৰি আনি দিয়ে। এতিয়া দেউতাকটো চাওঁ চাওঁ কৰি আছে, সৰহত পৰি আছে। সেয়েহে পৰিয়ালৰ লোকে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হস্তক্ষেপ বিচাৰিছে এই ক্ষেত্ৰত। কোনো সদাহয় লোকে যুৱকজনৰ সন্ধান লাভ কৰিলে 9864259766 নম্বৰত পৰিয়ালৰ সৈতে যোগাযোগ কৰিবলৈ অনুৰোধ জনাইছে। নামশলাৰ পৰা সুদৰ্শন কলিতা, ৰিপৰ্ট নিউজ এক্সপ্ৰেছ অসম।